ধুনীয়া লাগিছে সুন্দৰ তোমাৰ বেছি ধুনীয়া লাগিছে ভাল আছে টিপু দে দি বাৰ্থডে আহি আছে তা এগে গোলাঘাটতে চেনেল আজি সৰস্বতী পূজা ড্ৰেছ দেখিও গম পাইছে থাম্বনেইল দেখিও গম পাইছে যাম বুলি ভবা নাছিলোঁ কাৰণ বতৰটো ইমান বেছিকৈ বেয়া এতিয়া ৰ'দটো ওলাইছে 12:30 বাজি গ'ল ভাবিলোঁ ওলাই কৰি যাওঁ নহ'লে মনটো বেয়া লাগিব প্ৰত্যেকবাৰে যোৱা হয় আৰু যিটো ইউনিভাৰ্চিটি বন্ধ আছে গতিকে গোলাঘাটলৈকে যাম অকণমান গোলাঘাটৰ সৰস্বতী পূজা পৰিৱেশ দেখুৱাম গতিকে চাব আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু সেয়া মাস্ক ইজ কম্পালচৰি লৈ লৈছোঁ আৰু এয়া ডিঙিটো একো নাই হাতটো একো নাই এনেকৈ ওলাইছোঁ আৰু বুটজনীৰ নিচিনাকৈ বাকী এইবোৰ ব্লাউজ অদ্ভুত ব্লাউজ পিন্ধিছোঁ আৰু এয়া পেণ্ডেলৰ কাপোৰৰ নিচিনা শাড়ী পিন্ধিছোঁ চাব আৰু জনাব কেনেকুৱা লাগিছে আৰু ভিডিঅ'টো চাব আহিছে কৰিয়া আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব এজনী চব দৌৰিছে বেলেগ লাষ্ট হেৰি তাই মানে মোৰ লগত নাযায় মইহে যাম কেনেকুৱা লাষ্ট আৰু এইফালে ল'ৰা গৈ বহুত দূৰ পাই গ'লগৈ গতিকে যাওঁ আৰু দেখুৱাম চাব আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব পাই গ'লোঁ এইফালে হাই বুলিতো কওঁ এইজনী ৰূপী আৰু এইফালে গোটেই কিবা সুন্দৰী অপেশ্বৰী দেখুৱাই আছোঁ চাই থাকিব আৰু ইয়াত এতিয়া শিল পিন্ধাবোৰৰ বহুত দিগদাৰ হৈছে আৰু আমি পূৰা চেণ্ডেল পিন্ধি আহিছোঁ আমাৰ দিগদাৰ নহয় আমি লাগিছিলে গৰম দিছে চুলিয়ে গৰম আৰু এইফালে গায়ত্ৰী অঁ হাগৰিকা ধুনীয়া লাগিছে চোনটো তোমাক বেছি ধুনীয়া লাগিছে এইজনী এইবোৰ চব ধুনীয়া ধুনীয়া মানুহ ভণ্টি ক'ত নাজানো দেখাই নাই খিচিৰি দিছে এয়া এয়া খাবলৈ পৰি আছে আৰু এয়া ৰিম্পী তাই এতিয়া মিছ কমাৰ্চ হ'ল কেনেকুৱা লাগিছে মিছ কমাৰ্চ হৈ ভালেই লাগিছে আৰু আজি তাইক বহুত ধুনীয়া লাগিছে থেংক ইউ আৰু এইফালে ফটোগ্ৰাফাৰ এইফালে এইফালে কুকুৰৰ পোৱালি নিব লাগে কাজিয়া লাগিছে আৰু এইটো খিচিৰি খালোঁ আৰু এইফালে এতিয়া ফটো শ্বুট হৈ আছে আৰু এইফালে ৰিণ্টু আহিছে খুৱাই দিম কৈছ বেয়া লাগিছে শুনিবলৈ বেয়া লাগিছে বুলি কৈছে শুনিবলৈ ফটো কপি মাৰা ফটো শ্বুট হৈ আছে আৰু এইফালে আমাৰ কলেজখন কিবা বনাই আছে বহুত দিনৰ কলেজলৈ আহিলোঁ ভাল লাগিলে চবকে লগো পালোঁ এতিয়া বতৰটো বেয়া কৰি আহিছে হয়তো বৰষুণ হ'ব চাগে এইফালে মানে পষ্ট দিবলৈ এৰাই নাই তথাপিও দি আছে পষ্ট
মেলি আমি এতিয়া কমার্স কলেজ পাইছো হৈ আহি বোলে ক'ত পঢ়িছো বলে লৈছিলে তুমি হেৰিয়া খুন্দিয়াব লৈছিলে ন চাইকেলে মই গাড়ী আগত বাচি আহিছো আৰু ৰুবিক সেই কোনোবাই আহি পেলাই মাতিছে ভণ্টী নে বাইদেউ যিকেইটা ভাইটিয়ে মাতিছে সেইকেইটা চাগে আমাতকৈ বহুত জেনেৰেশ্যনৰ সৰু জেনেৰেশ্যন গেপ আছে চাগে আমাৰ হাইটত ধৰি গৈছে এতিয়া আহিলোঁ কমাৰ্চ কলেজৰ গাৰ্লছ হোষ্টেল ইয়াতে মোৰ লগৰজনী কমাহক মেলি ঘূৰি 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 মানে আৰু ডিয়াৰলৈ গ'লোঁ কমাৰ্চৰ সন্মুখৰ ভাগলৈ গৈছিলোঁ আৰু এতিয়া যিহেতু 3:30 বাজিলে টাইমো বহুত হ'ল আৰু এতিয়া লগৰজনী ৰুমত আছোঁ সিহঁতে দুজনী এয়া এতিয়া মই ঘৰ যামগৈ মানে আমি অৰ্ডাৰ কৰি পেলাই কিবা এটা ইয়াতে খাই লওঁ যিহেতু খিচিৰি খোৱা ভালো হ'ল অকণমান খালোঁ মানে যি নহওক টাউন আহিলে কিবা এটা খাব লাগে এনেকৈ কিবা এটা খাই লওঁ তাৰপিছত যামগৈ গতিকে সৰস্বতী পূজাৰ ভিতৰত এইটোৱে আছিলে সৰস্বতী পূজা শেষ হ'ল এফালে কাপোৰ সলালে এফালে আৰু মই এতিয়া সৰস্বতী পূজাৰ শেষত নেইল পলিছ লগাইছোঁ আৰু এতিয়া আমি কমাৰ্চ কলেজৰ হোষ্টেলত আছোঁ তাৰপাছতে এতিয়া শিল বৰষুণ দি আছে ঘৰ কেনেকৈ যাম গম নাপাওঁ বৰষুণটো এৰিলে যাব পাৰিম আমি এতিয়াখিনিতে বহিব লাগিব বাকী ৰুবি কিবা ক'বা অঁ ৰুবা ৰুবি ফুকনৰ কথা ক'বাচোন নহয় এতিয়া ছিকিম ইউনিভাৰ্চিটি অঁ আগৰ যিখিনি মানে মোৰ ভিডিঅ' চবেই চাইছিলে তো দেখিছিলে তাইক চাই লওক আৰু বহুত দিনৰ মূৰত আকৌ নেদেখে বহুত দিনলৈকে দেখুৱাই দিছে তাই মুখত কেনেকুৱা লাগিলে সৰস্বতী পূজা দেখি কি হ'ল তুমি আহিছোঁ চাইছোঁ হ'ব তই তই ছিকিম গৈ ধুনীয়া যাবি জমেট'ত আমাৰ খানাই জঁপিয়াই আছে তোমাৰ ইমান কি হৈছে হাঁহিবলে মানে সৰস্বতী পূজাকটো হেৰি বুলি ল'লে শিৱৰাতি হিচাপে আৰু এয়া মই কাপোৰ চাপোৰ পিন্ধি বহি আছোঁ এতিয়ালৈকে আমাৰ জমেটোৰ খানাও নাই অহা বৰষুণো শেষ নাই হোৱা আমি বহি আছোঁ মোৰ একদম অদ্ভুত চেহেৰা এয়া মুখ চুখ ধুই আৰু এতিয়া এইফালে আমাৰ খানা খাম তাৰপিছতে ঘৰ যাম বহুত বেছিকৈ মূৰটো বিষাইছে ইমান ধুনীয়াকৈ দিছে তো ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ আৰু মোৰ এতিয়া ঘৰ গৈ ছেমিনাৰ আছে ছেমিনাৰ দিব লাগিব গতিকে ভাবি পেলাই মানে মূৰটো বিষাই গৈছেগৈ অঁ ভাল পালে বেয়া পালে কেনেকুৱা পালে জনাব লাইক বাই বাই আৰু কেনেকুৱা পালে জনাব প্লিজ